Hi guys, welcome to my second channel Rani's Vlog. So guys, apunalogor ki khobor aru baki mul khobor bhal dia. Aru aji moi jam etia bolbom koribole. Tene hole moi ready jabor karone. Aru usorote aru mane garu usorote sibolingo ase. Tate jam. Aru eta hol olupman durot mane mandir ase. Kali mandir logote eta aru sibo mandir buhai dise. Na agor pore ase. Tate jam. Tene hole aru beshi deri nokori video tu arambho koru. Ten tene. So guys, I'm going to go to the house. I'm going to go to the house. So guys, প্রথমতে শিবলিঙ্গত আমাৰ পূৰ্বপুৰুষ আতাই স্থাপন কৰিছিল তেতিয়া ইমান ভাল নাছিল এতিয়া বহুতে হয় কৰি এখিনি ভাল হৈছে আৰু গাইস এনেকে মন্দিৰটো নুপৰাগতে ৰাস্তাৰ কাষতে গেটখন দেখা পাব আপোনালোকে আৰু এইখন ফিলড গাইস আমাৰ হয় কেন্দ্ৰীয় বিহু হৰুতে বহুত নাচিছিল মানে স্কুলত থাকাতে আৰু ক্লাস 5 6 তেনেকুৱাত স্কুলৰ বৰা নাচিব আহিছিল আৰু যোৱাবাৰটো বিহু মই চাবৰে নহৰিলু মানে গমে নাপালো ডেটটো কেতি আছিল আৰু ইফালে এইখন হস্পিটেল ইয়াতে মই দুদিন মান আগতে কোভিড 3rd নম্বৰ 15 টো দি গৈছো আৰু গাইস ইয়াতে মানে মনিটৰ লগত থানা এখন আছে আমাৰ উত্তৰ হালমৰা থানা আৰু গাইস ইয়াতে থানাত এনেকে গাড়ী বিলাক পৰি আছে ইয়াৰে পৰা এটা মই লৈ যাম নিকিনে ভাল গৰি মুটু গাড়ী নাই তো গাইস আপোনালোকে চাব পাৰে ইয়াতে বহুত মানুহ আহি আছে আগৰ পৰাই আৰু ইয়া হল আমাৰ অবিনাশ দাদা ওচৰৰে হাই So guys, আপোনালোকক মন্দিৰৰ ভিতৰত কি কি আছে এখিনি মই ভালকে দেখাইছো আপোনালোকে চাওক প্ৰথমতে হয়তো গেটৰ পৰা তিলিঙা বজে আহিকিনে তাতে তিলিঙা আছে ধৰ আৰু তাৰ পিছত মন্দিৰটো ৰম হেৱা এটা কৰিল আৰু এতিয়া আপোনালোকক দেখাই আছো আপোনালোকে দেখা বিছেনে এই ডাল যে লোহা ডাল আছে মাজত মানে ইয়াতে আসল শক্তিটো ইয়াৰ মহাদেৱ বাবাৰ তাৰ পিছত ইয়াতে এবিলাক থাকে মাননি মানে হুমনি কি বুলি কয় মানে ত্রিশূল দিব লগা থাকে না গাছ যে দিব লগা আৰু হেয়ে ত্রিশূলী মাখা ইয়াতে আছে দম্বৰু তাৰপিছত কি কি কিবিলাক ভালকে দেখা পাইছেনে বনে আপোনালোকে বহুত কিবাকিনি দিয়া আছে কিবাকিনিৰ নামো নাপাওঁ সেইটো শংখ এটা আৰু এইটো শিৱলিংগটো So guys, মই আপোনালোকক আজি মানে এই মন্দিৰটোৰ যেটো কাহিনী আছে হেতু থলমুলকে অলপমান কম আপোনালোকক মানে মাহতৰ মুখৰ পৰা মই শুনিছো মাহতে যেতিয়া হৰু আছিলে তেতিয়াৰে মানে তেতিয়ে মানে মাহতে এটো মানে কাহিনীটো শুনা বিছে তো এতিয়া সাগে 50 বছৰৰ মানে বেছি হ'ব কম নহয় মানে তেতিয়াৰ আৰু কাহিনীটো মানে ৰাতি একদম মানে হাহাকাৰ সব ফালে তেতিয়াটো লেম চাকি এনেকুৱা ব্যৱহাৰ কৰিছিলে ন ময়ো কৰিছিলোঁ মানে আছিল আমাৰ দিনতো এতিয়া সেইবিলাক নিউ চাৰ্জাৰ বাগেৰা তো সেইবিলাক মানে পৰি গৈছিলে লেম চেমবিলাক চাকিবিলাক আৰু কোনোবাই বোলে পিঠা ভাজি থাকিছিলে মানে হাত ভৰাই দিছিলে খিৰিকি দি তো ভয়ো লাগে আৰু হাইও তেও না শুনা পালে তো মায়ে আমি সৰু থাকোঁতে এইবিলাক শুনাইছিলে আৰু মাহঁতে শুনিছিলে আইতাৰ মুখৰ পৰা তো
তো তারপর কোনোবা এজন মানে তান্ত্রিকে সেইডাল পূজা করে কিনে এতে বহাই থ দিছে আৰু ভবিষ্যতে সেইডাল কাকো উভালিব দিয়া নাছিল কারণ তেতিয়ার যা তান্ত্রিক আর এতিয়ার মানে বহুত পার্থক্য আছে নতে সেই বহুত শক্তিশালী আসে এতিয়া মানে তেমন না থাকি পারে তো হে আর এতিয়া এইডাল ভালকে এনেকে মানুষ ইয়াতে থাকে চাবর কারণে ওসরে পাজরে মানে ইয়াতে আসলতে আমার আগতে থানা খান আসে উত্তর হালমারাতে তারপর অভয়াবরীত নিব খুঁজতে মানে ভগবানটি সপনাইছে আর মানে ইয়াতে থাকিব না যায় তো তার কারণে থানাখনের এটা অংশ ইয়াতে আছে কিন্তু আমার মেইন থানাখন হল অভয়াবরী তো তার কারণে ইয়াতে মন্দিরটো আছে আর ইয়াতে পূজা দিবর কারণে মানুষ আহে যেহেতু মন্দিরটো তাতে নিয়া নহল হে আর কাহিনীটো মই অলপ সলপকে আপনাদের কলো কি জানিবা আর বেলেগে বহুতে ভালকে জানিব পারে মই জানাখিনি কলো মায়ে মোক এখিনি কৈছিলে এখিনি আর तेरा साथ ही चाहिए बोले मन किसे तो कोई मतलब नहीं मेरी खातिर साथ बतेरा तेरा दुनिया का मन मतलब नहीं तेरी खातिर के कर जाऊं बोले मन ने कुछ नहीं मेरा है दुनिया का मन मेरा नहीं पर तू तो बोले मेरा है तेरी खातिर चला जाऊंगी इतिया जा मां काली मंदिर আর ইয়াতে সদায় নৃত্য পূজা হয় তো তার কারণে পূজারীটো গল আপনাদের দেখা পেলে পূজা করব অল্প পিছত এগারোটামান বাজে আর জবকা লাগি আছে ঠান্ডাতে আর গাইস ইয়াতে মা কালি আর বাবা একদম তো গাইস মই ইয়াতে ধূপ দিলো যেহেতু মই দুটা চাকি আনিছিলো এটা আমার তাতে দিছিলো গাঁত আর ইয়াতে এটা ইয়াতে ধূপ দি দিলো তারপর সেন্দুরের ফুট লই কিনে যাম আর আৰু ইমান সময় বতৰটো পানী পানী হৈ আছিলে পূজা দিয়াও হল মোৰ এবাৰ দিছে ৰদ ভালে হ'ল দে চুলিখিনি শুকাব একদম চিপচিপা চিপচিপা লাগি আছিলে আৰু ইফালে চাওক আপোনালোকে ফিউজ অ ফিউজ বোলে চৰি ফিউ এছে মই বৰ সখত লৰ ন লেকিন ইয়া ইয়া মই পেগল এটো এটা ঘৰ তাতে মানে পূজা হলে তাতে মানুহবিলাকে ঠগি ঠগি লৈ কিনে ৰেডি হৈ থাকে তো গাইজ মই ঘৰত আহি কিনে ফ্ৰেছ হৈ কিনে আৰু এতিয়া এবাৰ মই ওলাইছোঁ কলেজত যাবৰ কাৰণে মানে আজি এজনী মেম আছে এডুকেশ্যন মেম মেমে আজি লাষ্ট টাইমৰ কাৰণে কলেজত আহিব তো মই তাৰ কাৰণে মেমক মিট কৰিব গৈ আছোঁ বাকী চাই থাকক আপোনালোকে এতিয়া মই টেম্পু বিচাৰিম তো আমি গৈ আছোঁ এতিয়া এডুকেশ্যন ডিপাৰ্টমেণ্টত আৰু ইয়াতে মেম আছে ওপৰত মেম আর ইয়া আমার কিউট মেমজনী তো মেম আপনার কেনকা লাগিল ইমান দিন কলেজত ক্লাস করে ভাল লাগিলে আর আপনাকে বহুত ভাল লাগিলে মানে বেয়া লাগি আছে আপনার লগ নাপাম আর আৰু বহুত ভাল লাগিলে মানে মেমৰ ক্লাছ কৰি মানে যিকেইদিন কৰিছোঁ সেইকেইদিনে বহুতেই আৰু মৰম লগা আৰু মেমে গালি নিদিয়ে ন হাঁহি থাকে অকল তাৰ কাৰণে আৰু বহুত বেছি ভাল লাগিল আৰু কি ক'ম আৰু আপোনাক বহুত বহুত ধন্যবাদ লগ দিয়াৰ কাৰণে ৱেলকাম তো গাইজ ফাইনেলি মেমক লগ পালোঁ বহুত ভাল লাগিল মেমৰ ক্লাছ নাই একদমে বেয়া লাগি আছে তো গাইজ এতিয়া মই যাওঁ ঘৰত আপেল কিবা কিনি কিনে লৈ যাম খাবৰ কাৰণে তাৰপিছত কথাটো হ'ল কি মেমে আমাক পাহৰিয়ে যায় নেকি মইতো কেতিয়াও নাপাহৰোঁ জীৱনতো নাপাহৰোঁ ইমান এজনী ভাল মেম পাইছিলোঁ উপায় নাই আৰু ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে প্লিজ লাইক এণ্ড শ্বেয়াৰ কমেণ্ট সকলোবোৰ কৰি দিব অ'কে গাইজ বাই বাই টেক কেয়াৰ টেন টেন